আজি আছাম এপেক্স বেংকৰ পৰীক্ষা আছিলে চ' আছাম এপেক্স বেংকৰ পৰীক্ষা আপোনালোকক কেনেকুৱা হ'ল জনাব মই আপোনালোকে এক্সপেক্টেড কাট অফ জনাম জেনা এল অবি চি এছ চি এছ টি কাট অফ কিমান যাব পাৰে মোৰ এশটা কুৱেশ্যনৰ পৰীক্ষা হৈছিলে কোনো নিগেটিভ মাৰ্কিং নাছিলে আৰু ইয়াৰে ত্ৰিছটা কুৱেশ্যন আছিলে মেটছৰ ত্ৰিছটা আছিলে ৰিজনিং এণ্ড কম্পিউটাৰ বিছটা আছিলে আপোনাৰ জি কে আৰু বিশটা আছিলে ইংলিছৰ কুৱেশ্যন তো মোট এশটা কোয়েশনের এটা কয়েশন পেপার আপনার ইজি টু মডারেট লেভেলত আসে তো ইজি টু পাৰে হাই লেভেল কোয়েশন তেনকা নাশে মেথসর ওয়ার্ড প্রবলেম আছিলে ছয় সাতটা ওয়ার্ড প্রবলেম আসে তো দুই এটা কোশনের বাহিরে বাকি ইজি কোয়েশনস আছিলে তো কার কি কোশনস মত আছে কমেন্ট বক্সত জানাব এটা কাট অফ সম্বন্ধে আলোচনা করুন কাটফ সা জেনেলের কাটফ এইটি পৰা এইটি এইট যাব পারে আর ও বি সি আসিরপা এইট্টি থ্রি যাব পারে এস সি এস টি সেভেন্টি সেভেনেরপরা এইট্টি যাব পাৰে যিহেতু কুৱেশ্যন পেপাৰ ইমান টাফ নাছিলে চ' কাট অফ অলপ হাই যোৱাৰ চান্স আছে ত' যদি আপোনালোকৰ ইমানৰ ভিতৰত বিলং কৰে তেতিয়া ডেফিনেটলি আশা ৰাখিব পাৰে ত' এক্সপেক্টেড কাট অফ যিহেতু চ' প্লাছ মাইনাছ হ'ব পাৰে ডেফিনেটলি নিগেটিভ মাৰ্কিং নাই কিন্তু নিগেটিভ মাৰ্কিং নাথাকিলে কাট অফ ডেফিনেটলি হাই যায় ত' যোৱাবাৰ কাট অফো অলপ চলপ ইফাল সিফাল আছিলে মই যিটো কাট অফ দিলোঁ এতিয়া সেই হিচাপত ত' কাট অপটো এক্সোৱেলি একৰ্ডিং টু কুৱেশ্যন পেপাৰৰ ওপৰত ডিপেণ্ড কৰে কুৱেশ্যন পেপাৰ কেনেকুৱা হয় নিগেটিভ মাৰ্কিং আছেনে তাৰ ওপৰত নিৰ্ভৰ কৰে ত' বহুতো আপোনালোকে এ ডি আৰ কাটা সুধি থাকে চ' এ ডি আৰ কাট অপটো এতিয়া কোৱাটো সম্ভৱ হৈ নুঠে কিয়নো যিহেতু কুৱেশ্যন পেপাৰ আমি কুৱেশ্যন পেপাৰ কেনেকুৱা আহিব বা চিলেবাছ এতিয়াও ভালদৰে আগৰ চিলেবাছখিনিয়ে চবেই প্ৰিপেৰেশ্যন কৰি আছে যিহেতু নতুন চিলেবাছ আপডেট নাই ত' সেই হিচাপত বৰ্তমান এ ডি আৰ কাট অপ কোৱাটো সম্ভৱ হৈ নুঠে বহুতে সুধি থাকে লাইভত তো এপেক্স বেংক যদি দিছে কমেণ্টত জনাব আৰু কিবা কুৱেশ্যনছ মাৰ্ক থাকিলে কমেণ্টত জনাই দিব কি কি মেম'ৰি বেজ কুৱেশ্যন আপোনালোকৰ মনত আছে তো থেংক ইউ ছ' মাছ